গুৱাহাটীত আৰম্ভ হল ক্ৰিকেট জ্বৰ। কোহলি গেইলৰ ৰাজকীয় ইনিংছৰ অপেক্ষাত অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ ক্ৰিকেট প্ৰেমী। বৰ্ষাপাৰাৰ প্ৰথমখন এদিনীয়াৰ বাবে যুদ্ধকালীন প্ৰস্তুতি চলাইছে অসম ক্ৰিকেট সন্থাই। দুয়োটা দলৰ ক্ৰিকেটাৰসকল 17 অক্টোবৰত গুৱাহাটীত উপস্থিত হ'ব। এদিন পলমকৈ গুৱাহাটী পাব বিৰাট কোহলি আৰু হাৰ্দিক পাণ্ডিয়া। 21 অক্টোবৰৰ দুপৰীয়া 12:30 পৰা আৰম্ভ হ'ব দিবানৈশ খেলখন। এজন লজিষ্টিক মেনেজাৰ আহিছিলে, তেওঁ মানে হ'ল আপোনাৰ মায়ং পাৰিক বুলি। তেখেত আহিছিলে ইয়াত বি চি চি আজি কিছুদিনৰ আগত ইনস্পেকশ্যন কৰি গ'ল, হোটেলখিনিও চাই গ'ল। তাৰ লগে লগে তেখেতসকলে টাইমিংটোৰ কথা কৈছে যে 12:30 হ'ব পাৰে বুলি কৈছে। গতিকে আমি অসমৰ ৰাইজক মানে ডে নাইট এখন খেল দিব, ওৱান ডে এখন দিবলৈ আমি গৈ আছোঁ। পূজাৰ পূৰ্বে 11 অক্টোবৰৰ পৰাই দৰ্শকৰ বাবে অনলাইন যোগে টিকট মুকলি কৰিব অসম ক্ৰিকেট সন্থাই। ইতিমধ্যে ধাৰ্য কৰা হ'ল টিকটৰ নিৰিখ। সৰ্বনিম্ন 500 টকা হ'ব ছাত্ৰ ছাত্ৰীৰ বাবে। বাকী গেলাৰীত 1750, 2250, 2500, 3200, 4000 আৰু 4500 টকা। যদি অনলাইনত যদি কেনেবাকৈ থাকি যায় তেতিয়াহে অফলাইনত যাব। টিকেটৰ মিনিমাম প্ৰাইচ ষ্টুডেণ্টৰ কাৰণে 500, যিটো যোৱা বছৰ আছিলে। জেনেৰেল পাব্লিকৰ আমাৰ হায়েষ্ট আগতে আছিলে 5000, যিটো নৰ্থ ইষ্টাৰ্ণৰ হেৰিয়াত, এইটো এবাৰ আমি 4500 কমালোঁ, অলপ আমি কমাই দিলোঁ। খেললৈ মাজত 20টা দিন বাকী থকা অৱস্থাত ষ্টেডিয়ামৰ বিভিন্ন দিশ সম্পৰ্কত সুকীয়া সুকীয়াকৈ পৰ্যালোচনা কৰে জিলা প্ৰশাসনে। এছিয়াৰ সৈতে বৈঠকতো মিলিত হয় ক্ৰীড়া সচিব আশুতোষ অগ্নিহোত্ৰী আৰু আৰক্ষী আয়ুক্ত প্ৰদীপ হালৈ। আজি আমাৰ এনে প্ৰিলিমিনাৰী ৰাউণ্ড, আগতেও এটা মিটিং হৈছিলে, আগতেও হৈছিলে মিটিং বহুকেইটা, কিন্তু আজিও আমি এটা বহিছোঁ আৰু বিভিন্ন দিশ আলোচনা কৰিছোঁ। আমাৰ ছিকিউৰিটি তাতে আমি দিব পাৰোঁ ভাল ধৰণে, তাৰ বাবে আমাক কি কি ইনফ্ৰাষ্ট্ৰাকচাৰ বা কি কি সহায় লাগিব তেওঁলোকৰ, সেইটোৰ ওপৰত আমি আলোচনা কৰিছোঁ। এইবাৰ এদিনীয়া খেলখন চাব পাৰিব 40,000 দৰ্শকে। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিপুল বৰ্মন, নিউজ 18, অসম নৰ্থ ইষ্ট।